নমস্কাৰ মই উৎপল বিজেপিৰ বাবে সহজ নহব 2024ৰ নিৰ্বাচন বিৰোধী ঐক্যবদ্ধ হওক বা নহওক তাৰ পাছতো বিজেপিৰ বাবে মসৃণ হৈ থকা নাই 2024ৰ পথ নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰে দ্বিতীয়বাৰ শাসনলৈ আহিলেও 11খন এনে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশ আছে য'ত 2019ত বিজেপিৰ আসন আছিল শূন্য 2014 যিমানেই ওচৰ চাপি আহিছে সিমানেই বিৰোধীৰ তৎপৰতাও বৃদ্ধি পাইছে বিগত 72 ঘণ্টা ধৰি নীতিশ কুমাৰ সক্ৰিয় হৈ আছে ৰাজধানী দিল্লীত কংগ্ৰেছে আৰম্ভ কৰিছে ভাৰতজোৰো যাত্ৰা আম আদমি পাৰ্টীয়ে আৰম্ভ কৰিছে মেক ইণ্ডিয়া নাম্বাৰ ওৱান অভিযান কিন্তু বহি থকা নাই বিজেপিও বিজেপি শিবিৰত আৰম্ভ হৈছে আত্মমন্থন কি অংক চলিছে বিজেপিত তাৰ সবিশেষ খবৰ আজিৰ দি ক্ৰছ কাৰেণ্ট লিড ষ্টৰীত দুহেজাৰ ঊনৈছৰ লোকসভা নিৰ্বাচনত বিজেপি দলে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিলেও 2024ক লৈ শংকিত বিজেপি নেতৃত্ব সেইবাবেই বিজেপি শিবিৰত আৰম্ভ হৈছে 2024ক লৈ নতুন সমীকৰণ নিৰ্বাচনৰ প্ৰস্তুতি চলোৱাৰ আগমুহূৰ্তত বিজেপিয়ে 2019ৰ নিৰ্বাচনত তিনিটা পৰ্যায়ত ভাগ কৰিছে প্ৰথম যিবোৰ ৰাজ্যত 2019ত আটাইবোৰ আসন লাভ কৰিছিল দ্বিতীয় যিবোৰ ৰাজ্যত 2019ত এখনো আসন লাভ নকৰিলে তৃতীয় যিবোৰ ৰাজ্যত 2019ত সহযোগীৰ সহায়ত ভাল ফলাফল দেখুৱাইছিল 2024ৰ প্ৰস্তুতি আৰম্ভ কৰাৰ সময়ত বিজেপিয়ে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত অধিক গুৰুত্ব দিব বিচাৰিছে এই সন্দৰ্ভত মঙলবাৰে অমিত শ্বাহে 25গৰাকী জ্যেষ্ঠ মন্ত্ৰীৰ লগত আলোচনাত মিলিত হৈছে প্ৰতিগৰাকী মন্ত্ৰীক দুখনৰ পৰা তিনিখন লোকসভা আসনৰ দায়িত্ব অৰ্পণ কৰা হৈছে এইদৰে মন্ত্ৰীসকলক এখন লোকসভাৰ আসনত কমেও 48 ঘণ্টা কটাবলৈ নিৰ্দেশ দিয়া হৈছে যাতে জনসাধাৰণে তেওঁলোকৰ উপস্থিতি অনুভৱ কৰে 2019ৰ ফলাফল অনুসৰি বিজেপিয়ে 11খন ৰাজ্যত এখনো আসন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল ইয়াৰ ভিতৰত আছে তামিলনাডু অন্ধ্ৰপ্ৰদেশ কেৰালা মেঘালয় ছিকিম পণ্ডিচেৰী নাগালেণ্ড মিজোৰাম লক্ষদ্বীপ দাদৰা আৰু নগৰ হাভেলী আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এই ৰাজ্যখনত মুঠ 93খন লোকসভাৰ আসন আছে তামিলনাডুত আছে 39খন আসন অন্ধ্ৰপ্ৰদেশত আছে 25খন আসন কেৰালাত আছে 20খন আসন এই ৰাজ্যকেইখনত ৰাজ্য হিচাপে গুৰুত্ব দিয়াৰ সলনি বিজেপিয়ে সম্ভাৱনাময় আসনসমূহত গুৰুত্ব দিব বিচাৰিছে 2024লৈ বিজেপিয়ে দেশ শাসন কৰাৰ 10 বছৰ সম্পূৰ্ণ হ'ব স্বাভাৱিকতে প্ৰতিষ্ঠান বিৰোধী ঢৌৰ সন্মুখীন হ'ব দলটো তাৰ মাজতে বিহাৰত আকস্মিকভাৱে জে ডি ইউয়ে সংগ ত্যাগ কৰাৰ পাছত বিহাৰৰ 40খন আসনলৈ অনিশ্চয়তা নামি আহিছে ইফালে মহাৰাষ্ট্ৰ আৰু পঞ্জাৱত পূৰ্বৰ মিত্ৰতা ভংগ হোৱাৰ পাছত বিজেপিয়ে পূৰ্বৰ সমীকৰণো সলাবলগীয়া হৈ পৰিছে গতিকে পূৰ্বতকৈ এই ৰাজ্যকেইখনত অধিক মনোযোগ দিয়াৰ প্ৰয়োজনীয়তা বিজেপি নেতৃত্বই অনুভৱ কৰিছে 2019ত বিজেপিয়ে 10খন ৰাজ্যত আটাইকেইখন আসন লাভ কৰিছিল এই ৰাজ্যকেইখন হ'ল গুজৰাট ৰাজস্থান হাৰিয়ানা দিল্লী উত্তৰাখণ্ড হিমাচল প্ৰদেশ ত্ৰিপুৰা অৰুণাচল প্ৰদেশ দমন আৰু দিউ আৰু চণ্ডীগড় এই ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত আছে মুঠ 82খন আসন এই ৰাজ্যকেইখনত ইতিমধ্যে বিজেপিয়ে সৰ্বোচ্চ ফলাফল প্ৰদৰ্শন কৰি থৈছে গতিকে তাত আৰু আসন বৃদ্ধিৰ কোনো সম্ভাৱনা নাই গতিকে বিজেপিয়ে এই মুহূৰ্তত দ্বিতীয় স্থানত থকা আসনসমূহত দৃষ্টি নিবদ্ধ কৰিছে ইয়াৰ বাহিৰেও 72খন আসনত বিজেপি দ্বিতীয় স্থানত আছিল আৰু 2009খন আসনত কংগ্ৰেছ দল আছিল দ্বিতীয় স্থানত ইয়াৰ বাহিৰেও সহযোগী দলৰ সৈতে যিবোৰ ৰাজ্যত ভাল ফলাফল দেখুৱাইছিল তেনে ৰাজ্যসমূহতো মন্ত্ৰীসকলক সময় কটাবলৈ নিৰ্দেশ দিছে বিশেষকৈ বিহাৰ মহাৰাষ্ট্ৰ তেলেংগানা উৰিষ্যা ঝাৰখণ্ড কৰ্ণাটক আদি 2019ৰ তুলনাত ভাল ফল দেখুৱাবলৈ এতিয়াৰ পৰা হোমৱৰ্ক আৰম্ভ কৰাৰ নিৰ্দেশ দিছে অমিত শ্বাহে একে সময়তে দুৰ্নীতি আৰু পৰিয়ালতন্ত্ৰকে যে বিজেপিয়ে 2024ৰ মূল ইছ্যু কৰিব তাৰ স্পষ্ট নিৰ্দেশনা দিয়া হৈছে হাতে সোতৰৈ মিলি বিজেপি 2024ক লৈ মুঠেই সংশয়মুক্ত নহয় চিন্তাৰ মাজত আছে কেন্দ্ৰীয় নেতৃত্ব সেইবাবে বিৰোধীৰ সমান্তৰালভাৱে এতিয়াৰ পৰাই আৰম্ভ কৰিছে নিৰ্বাচনী কুচকাৱাজ